नमस्कार मोर यूट्यूब चेनेल आज मैं आपको देखा गई आसो बोधपुर टाउन लकडाउन समय बोधपुर टाउन के चागे हक बोधपुर टाउन करीमगंज डिस्ट्रिक्ट सेकेंड पपुलेशन सेकेंड डेवलपमेंट ठाई है और आपल देखा गई आसो सब देख बोधपुर की आसे आज मैं बर्तमान आसो करीमगंज डिस्ट्रिक्ट गाँव बरगुल मैं जुम बस्ती पाई परिवेश सा किमान धुनिया के फूल फुली आसे मैं बोधपुर जंक्शन पालोहि बोधपुर रनिंग रूम पालो तक बोधपुर जंक्शन पाल आपको देखा इंजिन थे ट्रेन जो इंजिन लगभग बोधपुर जंक्शन तो देखिले यू करीमगंज डिस्ट्रिक्ट बोधपुर टाउन ऊरते आए रेलवे टाउन बोधपुर रेलवे टाउन है बोधपुर स्टेशन तो बहुत सफा है पूरा साफ चिकुणक रखिसे कोविड 19 कारण और बहुत परिष्कार पूरा बोधपुर जंक्शन तो बरगभली भर प्रथम जंक्शन है प्रथम रेलवे जंक्शन बहुत परिष्कारच्छन्नता रखिसे बोधपुर जंक्शन तो एखन बोधपुर थाना है खराले सुपही काजुली जपा दुसकुर पतात धेमाली सले रे कोरेनुति पोसी निसुकोनी और पिसपाले आसे एखन बराग नदी हय आरो एखन अखमे भितर सेकेंड रिवर हय नदी किनारत बही बहुत ভাল লাগে চাৰিফালে শান্ত पूरा ভাল লাগে আৰু ইটোপাৰে কাছাৰ ডিষ্ট্ৰিক্ট আছে আৰু মই বৰ্তমান কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ বৰদপুৰ টাউন এৰিয়াত আছো আৰু এখন বৰনদী হয় বলক এতিয়া এটা যাম সাজৰ ওচৰত আছো Bye.
এতিয়া গুডলাকৰ চেণ্ডেলৰ দোকান আঙৰ চাঙৰ কিনিলোঁ আৰু বডপুৰ টাউনৰ পৰা এতিয়া আৰু দেখুৱাই আছোঁ বডপুৰ টাউনখন আপোনালোকে ভিডিঅ'টো চাই থাকিব। গ্রামীণ বিকাশ বেংক হয় আৰু আৰু বডপুৰত এইচ ডি এফ চি বেংক আছে, এইটো পিছফালে এইটো দেখিছে যে এইটো এইচ ডি এফ চি বেংক আছে আৰু এক্সিছ বেংক আছে, চেণ্ট্ৰেল বেংক আছে, নাইট চুপাৰৰ ষ্টেণ্ড হয় এইটো বাছ ষ্টেণ্ড নাইট চুপাৰৰ, নেটৱৰ্ক আছে, ৰিয়ান আছে, লংজা, আগৰতলা, হোজাই, ডিমাপুৰ, লামলিং, হে মোৰ পঢ়া খানি অসম বিদ্যাপীঠ তোমাক জনাওঁ প্ৰণাম, হে মোৰ পঢ়া খানি অসম। এখন দেলহি বজাৰ হয় আমাৰ, মোৰ ছাৰ্টৰ চিলাব ছাৰ্টৰ চিলাই পেলাব এতিয়া আৰু মই দোকানত লৈ আছোঁ অলপ পাই এইটো বডপুৰ এছ বি আই বেংক হয়। এতিয়া আমাৰ ঘৰৰ ওপৰলৈ উঠি আহিছোঁ, এতিয়া আমাৰ ঘৰৰ ওপৰত আহিছোঁ আৰু এইটো দেখিছে যিটো হাইৱে দিছে এইটো নেশ্যনেল হাইৱে 37 হয়, 37 সূৰ্যদেৱতা আৰু এইবিলাক গাড়ীবিলাক চলি আছে। ওপৰত বহুত ভাল লাগিছে, বতাহো মাৰি আছে, ৰ'দো দি আছে, ভাল লাগে এনেকৈ ওপৰত আহে আৰু ইফালে ৰাস্তাত গাড়ী মটৰ চলি আছে আৰু বহুত সুন্দৰ পৰিৱেশ আৰু পূৰা গছ গছনি আছে, পাহাৰ পৰ্বত আছে ওচৰত। আপোনালোকক বডপুৰ টাউনখন আজি দেখালোঁ, এই বডপুৰ টাউনখন কৰিমগঞ্জ ডিষ্ট্ৰিক্টত আছে। মোৰ ভিডিঅ'টো যদি আপোনালোকক চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। জয় অসম। অঞ্চলৰ যোনে নাম উজ্বলাই সাত ভনীৰ ৰাণী মোৰ অসমীয়াই, মোৰ অসমবাসীলৈ মই মৰম যাচিলোঁ অসম।